হাই বন্ধুসকল, আজি আপোনালোকৰ মৰম চেনেহৰ কাৰণে মোৰ চেনেলটোৱে 1K সম্পূৰ্ণ কৰিলে আৰু সেইবাবে বহুতে মোক শুভেচ্ছা দিছে। আহকচোন কোনে কি কি কৈছে চাওঁ। হাই এভৰিওৱান, মই পূজাই পূজা চৰলৰ ফালৰ পৰা ভইচ অফ শোণিতপুৰ চেনেলটিক আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। তেওঁ 1K ছাবস্ক্রাইবার কমপ্লিট কৰিলে। আগন্তুক ভিডিঅ'বিলাকত ইয়াতকৈ ভাল ভাল কণ্টেণ্ট দি যাব বুলি আশা ৰাখিলোঁ আৰু সকলোৱে যেন তেওঁক ছাপোৰ্ট কৰক, ধন্যবাদ। আজি আপোনালোকে মোক দেখিব পাইছে জামু ইউটিউবাৰ চেনেলত নহয়, ভইচ অফ শোণিতপুৰ চেনেলত। আৰু বিশেষ কাৰণ হৈছে কি, ভইচ অফ শোণিতপুৰ চেনেলটো আজি 1K ছাবস্ক্রাইবার কমপ্লিট কৰিলে। গতিকে মেনি মেনি কংগ্ৰেচুলেশ্যন ভইচ অফ শোণিতপুৰ, এনেকৈ সদায় আগুৱাই যোৱা, আৰু ভাল ভাল কাম কৰা, আৰু ভাল ভাল ভিডিঅ' আমাক চাবলৈ আগবঢ়াই যোৱা। আৰু বেছি নকওঁ, ভইচ অফ শোণিতপুৰ চেনেলটো চাই থাকিবা, লগতে আমাৰ জামু ইউটিউবাৰ চাবলৈ আগবঢ়াই যোৱা। নমস্কাৰ। কংগ্ৰেচুলেশ্যনছ ফাইহাত, তোমালোকৰ 1K ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হৈ গ'ল আৰু যাতে তোমালোকৰ অতি সোনকালে 1 লাখ ছাবস্ক্ৰাইবাৰ হয় তাৰে কামনা কৰিলোঁ। আমি স্মাইলিং আছামৰ তৰফৰ পৰা তোমালোকক শুভকামনা জ্ঞাপন কৰিলোঁ। আৰু আপোনালোকে চাই আছে ভইচ অফ শোণিতপুৰ। ভইচ অফ শোণিতপুৰ চেনেলটোৱে 1K ছাবস্ক্ৰাইব হ'বলৈ সক্ষম হৈছে, সেইবাবে কংগ্ৰেচুলেশ্যন কৰিছোঁ। বেষ্ট অফ লাক, সদায় যাতে এনেকৈ আগবাঢ়ি গৈ থাকে। আমি ছাপোৰ্ট কৰিছোঁ, ছাপোৰ্ট কৰিম আৰু সদায় কৰি যাম। আৰু সকলোৱে ভইচ অফ শোণিতপুৰ চেনেলটো ছাপোৰ্ট কৰিবা। যদি চেনেলটো আপুনি নতুন আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি ওচৰতে থকা ঘণ্টাটো দবাই থৈ যাব দেই। আৰু নমস্কাৰ, মোৰ নাম জয় জুবিনদাৰ ভক্ত হয় মই, আৰু আজি আপোনালোকে চাই আছে ভইচ অফ শোণিতপুৰ নামৰ ইউটিউব চেনেলটোত। আৰু আজি ভইচ অফ শোণিতপুৰৰ 1K ছাবস্ক্ৰাইবাৰ হোৱাৰ বাবে মোৰ হৃদয়ৰ পৰা শুভকামনা জনাইছোঁ। আৰু আপোনালোকে এনেধৰণে তেখেতক মৰম দি থাকিব আৰু কমেণ্ট কৰি জনাব যে তেখেতৰ পৰা আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' চাবলৈ বিচাৰে। গতিকে মোৰ হৃদয়ৰ পৰা শুভকামনা জনালোঁ আকৌ এবাৰ। গতিকে আপোনালোকে লগতে মোৰ চেনেলটো এবাৰ ভিজিট কৰি ল'ব, মোৰ কিছুমান ভিডিঅ' ভইচ অফ শোণিতপুৰ চেনেলটোৱে 1000 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিলে, তাৰ কাৰণে আমাৰ অংগৰ ফালৰ পৰা আন্তৰিক অভিনন্দন। আশা কৰিম যাতে অনাগত দিনত আৰু ভাল ভাল ভিডিঅ' তোমাৰ পৰা পাওঁ, আৰু যিবোৰ ভিডিঅ' কাহিনীৰ ওপৰত তুমি বনাই আছা খুবেই ভাল, আৰু বিচাৰিম যাতে এনেধৰণে ভাল ভাল ভিডিঅ' আৰু বনাই থকা। আৰু এটা কাম, লগত এটা কাম কৰিবা, মোৰ ফালৰ পৰা এনেকুৱা ভিডিঅ' বনাবা যিবিলাক মানুহৰ অন্তৰ চুই যায়। তে আৰু বিশেষ একো নকওঁ, কংগ্ৰেছকে ফৰ 1K। নমস্কাৰ বন্ধুসকল, মই আলিয়া আৰু মোৰ ফালৰ পৰা ভইচ অফ শোণিতপুৰৰ ক্ৰিয়েটৰজনক বিশেষ অভিনন্দন জনাইছোঁ, কাৰণ এই চেনেলটো 1K ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিবলৈ সক্ষম হৈছে। এই চেনেলটো আৰু আৱজক এদিন 10,000, 15,000, 20,000, 1 লাখলৈ ছাবস্ক্ৰাইবাৰ হওক তাৰে কামনা কৰিছোঁ। গতিকে আৰু আগুৱাই যোৱা। আজি আমাৰ আপোনালোকৰ মৰমৰ চেনেল ভইচ অফ শোণিতপুৰ 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিলে। চ' মেনি মেনি কংগ্ৰেচুলেশ্যনছ টু ভইচ অফ শোণিতপুৰ। এণ্ড মোৰো এটা চেনেল আছে ধূপদীপ ব্লগ, চবে চলা বুলি আশা থাকিলে এই ভিডিঅ'টোৰ শেষলৈ চাই থাকা একদম। আৰু আপোনাৰ মৰমত চেনেলটোৱে 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিলে যেনে আৰু আগবাঢ়ি গৈ গৈ থাকে, 1 মিলিয়ন, 1 লাখ একদম বাঢ়ি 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 গৈ থাকে যেনে একদম, এইখানে তাৰে কামনা থাকিলে। চ' বহুত ভাল লাগিছে ব্ৰো, তুমি আৰু আগুৱাই যোৱা তাৰে কামনা কৰিছোঁ। ধুনীয়া ধুনীয়া ফিল্ম, শ্বৰ্ট ফিল্ম, কমেডি ভিডিঅ' বনাই থাকা, ভাল লাগে তোমালোকৰ ভিডিঅ' চাই থাকোঁ মই। আৰু আগুৱাই যোৱা, বেষ্ট অফ লাক। মেন মেউ আপকা হোস আপকা দোস্ত সালি, মেউ সালি জো নামক চ্যানেল সে ও মেরা এক ভাইয়া হে ভয়েস অফ শোণিতপুর, উনকা 1K সাবস্ক্রাইবার পুরা হো চুকা হে, মে রাস্তে পে হুঁ, লেকিন উনকা 1K সাবস্ক্রাইবার পুরা হোনে কে দেখ কর মুঝে বহুত খুশি হুই, তাকে মে বাইক রোক কর উনকো মতলব বধাই দেনে কে লিয়ে রুকা হুয়া হুঁ। তো ভাইয়া এসে আপ গ্রো করতে রহিয়ে, জিতনা টাইম আপকো 1K মতলব সাবস্ক্রাইবার বনানে কে লিয়ে লাগা, উসসে কম টাইম মে আপ 100K সাবস্ক্রাইবার পুরা হো জায়ে, এসে কাম করতে রহিয়ে, আপকো বড়ে বড়ে বড়ি বড়ি বধাই হুঁ। ভইচ অফ শোণিতপুৰ বহুত সাৰি শুভকামনাই। হাই ফ্ৰেণ্ডছ, মই বিকাশ দেৱান আৰু আপোনালোকে চাই আছে ভইচ অফ শোণিতপুৰ। চ' কংগ্ৰেচুলেশ্যন ৰিচিৰাজ দা, আপোনাৰ চেনেলটোৱে ইতিমধ্যে 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিছে। মেনি মেনি কংগ্ৰেচুলেশ্যন, আপোনাৰ চেনেলটোৱে এইবাৰ 1K কৰিছে আৰু আগলৈ আগবাঢ়ি যাওক, 10K, 20K সেইকাৰণে এনেকুৱা হ'ল হয়, 1 মিলিয়ন হওক, ত' এইটোৱে আশা কৰিছোঁ। আপকি ভইচ অফ শোণিতপুর ইউটিউব চ্যানেল কে 1000 সাবস্ক্রাইব হোনে কে লিয়ে আপকো ঢের সারি বধাই হোক, বধাই, আর দোয়া করতা হুঁ কি আনে ওয়ালে সময় মে 1 লাখ সাবস্ক্রাইব জলদি হোক, আর ভবিষ্যতেও এনেদরে সদায় মরম শুনি দিব বলে আশা।
সকলো দুটা একেলগে তুমি মাহি আছে মা আৰু অপিতা আপোনালোকে চাবলৈ নাপাহৰিব আৰু এনেদৰে মৰম চেনেহ দিয়াৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ জয় আয়।